চব গাইজ ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল মিকনন ব্লগছ লৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰথমে আজি ফাৰ্মখনৰ বেক চাইডৰ পৰা আৰম্ভ কৰিলোঁ এতিয়া গৰমত গাহৰিকেইটা কেনেধৰণে আছে আৰু মানে দানাবিলাকতো এতিয়া মই ঘৰুৱাকৈ দানাবিলাক বনাই আছোঁ মেইনটেইন কৰি আছোঁ গাহৰিকেইটা কেনেকুৱা হৈ আছে দেখাম বাৰু তাৰ আগতে মানে অলপমান ব্লগটো আজি আৰম্ভ কৰা টাইমকণ আজৰি সময়কণ টাইমকণত অকণমান ভাবিলোঁ ভিডিঅ'টো অকণমান বনাই দিওঁ আপোনালোকলৈও এনে চেনেল এটা ইউটিউব চেনেলটো যেতিয়া আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰা ভিডিঅ'বিলাক মাজে মাজে দি থাকিব পাৰোঁ আৰু প্ৰায় দি থকা নহয় কিবা এটা ভাল কণ্টেণ্ট এটা পাৰে বা কিবা এটা টিপছ পালে মানে তেতিয়া ফাৰ্মখনৰ ওপৰত বনাওঁ নহ'লে ইভাগে ব্লগ বনাবলৈ ইমান প্ৰায় তেনেকৈ নাজানো যদি অলপ আৰম্ভ কৰি দিছোঁ আৰু আজি ব্লগটো মানে এনেকুৱা এনেধৰণৰ মোৰ ফাৰ্মখনত প্ৰায় এতিয়া যিকেইটা গাহৰি আছে সদায় দেখাই আছোঁ কিন্তু সদায় চায়ো আছে প্ৰায় যি কথা কথা মানে কথাত ক'ম আপোনালোকক কেনেধৰণে মানে মোৰ গাহৰি ফাৰ্মখনত মানে মই জড়িত লগতে মোৰ গাহৰি ফাৰ্মখনত তেতিয়া দানাবিলাক এতিয়া কেনেধৰণে মই মেইনটেইন কৰি আছোঁ প্ৰায় প্ৰথমতে যেতিয়া মই গাহৰি আনিছিলোঁ তেতিয়া প্ৰায় কচু খাইছিলোঁ তেতিয়া খাচী গাহৰি আছিলে তেতিয়া মানে মোৰ এনেকুৱা মাইকী গাহৰি নাছিলে প্ৰথম অৱস্থাত তেতিয়া খাচী গাহৰি যেতিয়া মই আনিছিলোঁ প্ৰায় দুটা ইঞ্চ প্ৰথম এটা আনিছিলোঁ তাৰ পৰা দুটা তাৰপিছত লাহে লাহে ভাবিলোঁ এতিয়া খাচী গাহৰি তাৰপিছত আঁতৰাই দিলোঁ আঁতৰাই দিলোঁ তাৰপিছত এতিয়া মাইকী ব্লিডিং ফাৰ্ম পাই আৰম্ভ কৰিছোঁ আৰু ব্লিডিং ফাৰ্মখন আৰম্ভ কৰিবলৈ হওঁতে বহুত কথা আহি পৰিলে ফাৰ্মখন প্ৰথম মানে চাফ চিকুণতাটো বজাই ৰাখিব লাগে যে পোৱালিবিলাক মানে প্ৰথমৰ পৰাই বহুত চাফ চিকুণকৈ ৰাখিব লাগে আৰু ঘৰুৱাকেও কিছুমান নীতি নিয়মবিলাক আছে এনেকৈ পালন কৰিব লাগিব ফাৰ্মখন চাফ চিকুণৰ লগতে গাহৰিবিলাকৰ কিছুমান মানে আপোনাৰ শৌচ প্ৰেছাববিলাক কিবা ঢিলা হ'লে এইবিলাক অকণমান মেইনটেইন কৰিবলগা হয় ঘৰুৱাকে কিছুমান দৰৱ আছে সেইবিলাক দি মেলি তেনেকৈ আৰম্ভ কৰিছিলোঁ ফাৰ্মখন এতিয়া প্ৰথম কথাটো হৈছে যে গাহৰি ফাৰ্ম এখন যেতিয়া আপোনালোকে আৰম্ভ কৰিব আপোনাৰ কিনা দানা আৰু বা নহ'লে আপোনাৰ ঘৰুৱা দানা কোনটোত বেছি লাভ হয় মানে আপোনাৰ গাহৰি গ্ৰোথটো আপোনাৰ দুইটাতে আছে কিন্তু খৰচ যিটো খৰচ হয় যিটো আমাৰ বাজেটৰ ওপৰত খৰচ হ'ব সেই খৰচটো চাব হ'লে আমাৰ কোনটো বেছি ভাল হয় মানে এনে প্ৰথম অৱস্থাত আমি যেতিয়া এখন গাহৰি ফাৰ্ম আৰম্ভ কৰিম তেতিয়া আপোনাৰ বাজেটত আপোনাৰ প্ৰথম চাব হ'লে গাহৰি ফাৰ্মখন আপুনি ঘৰুৱাকৈ দানা যিটো সেই দানাটোৰ ওপৰত যদি মেইনটেইন কৰি পিনে যদি গাহৰি ফাৰ্ম এখন যদি বনাওঁ বুলি ভাবিছে বা পোহোঁ বুলি ভাবিছে গাহৰি ফাৰ্ম এখন গাহৰি আনি পিনে তেতিয়াহ'লে সেইটো বেছি ভাল হয় যদি বাজেট আছে আপোনাৰ বাজেটৰ ওপৰত আপোনাৰ যদি গাহৰি সৰহকৈ লৈ পিনে আপোনাৰ যদি ডাঙৰকৈ বনাওঁ বুলি ভাবে তেতিয়াহ'লে আপোনাৰ সেইভাগেও বহুত লাভ আছে কিন্তু প্ৰথম অৱস্থাত মানে আপোনাৰ যদি জানে তেতিয়াহ'লে বাজেটৰ ওপৰত আপোনাৰ ফাৰ্ম এখন ভালকৈ আপুনি গাহৰি নীতি নিয়মবিলাক যদি ভাল ধৰণে জানে তেতিয়াহ'লে বাজেট থাকিলে আপোনাৰ ভাল গাহৰি কেইটামান ভৰাই আপুনি ভালকৈ মানে ফাৰ্মখন চলাব পাৰিব যদি আপুনি গাহৰি ফাৰ্ম নতুন পালক হয় তেতিয়াহ'লে প্ৰথম অৱস্থাত গোটেই নীতি নিয়মখিনি জানি পিনে আপোনাৰ বাজেটৰ ওপৰত আপুনি ঘৰুৱাকৈ যদি দানাখিনি মেইনটেইন কৰি পিনে যদি গাহৰি পোহে তেতিয়াহ'লে আপোনাৰ বাজেটো কম হ'ব আৰু লাভটো আপোনাৰ বেছি ভাল হয় মানে ঘৰুৱাকৈ মানে আপোনাৰ প্ৰথম অৱস্থাত আপোনাৰ ভুচিটো আছে ভুচিটো ইমান দাম নাই কিন্তু এতিয়া পৰাপক্ষত দামবিলাক হৈ আছে বাৰু আপোনাৰ তেলৰ বাজেটটোৰ ওপৰত আছে কাৰণে আপোনাৰ তাৰ কাৰণে আপোনাৰ ভুচিৰ দামখিনি অলপ বাঢ়িছে আৰু তাৰ লগতে আপোনাৰ ঘৰুৱাকৈ আপোনাৰ কল আছে কলৰ কচু এইবিলাক আপোনালোকে যদি ঘৰতে যদি বনাই মেলি গাহৰি দানা ইয়াত প্ৰটিনটোও বেছি আৰু গাহৰি গোঠটো সোনকালে বাঢ়ে মই পাইছোঁ খাচী গাহৰি যেতিয়া মই পুহিছিলোঁ সেই মুহূৰ্তত তেতিয়া গাহৰি গোঠটো সোনকালে বাঢ়িছিলে আৰু যেতিয়া আপোনাৰ গোঠটো ভাল হয় লগতে কিনা দানা আপোনাৰ ৱেইটটো ৱেইটটো চাব হ'লে আপোনাৰ ঘৰুৱাকৈ আপোনাৰ যিটো দানা প্ৰস্তুত কৰি খোৱা হয় গাহৰিক সেই দানাটো আপোনাৰ বিশেষকৈ ভাল হয় কাৰণ গাহৰিৰ যিটো ম'হৰ সেই মঙহটো আপোনাৰ ৱেইটত কমকৈ হ'লেও কমকৈ যদি উঠে তেতিয়া ৱেইটটো আপোনাৰ এক কেজি ৱেইটত যিমানটো মাংস যাব লাগে সিমানটো ৱেইটত আপোনাৰ গাহৰি সিমানটো ৱেইটতে যাব কিন্তু আপোনাৰ কিনা টানাত অকণমান প্ৰায়পক্ষত মানে গাহৰি মাংসটো আমাৰ ফুলি ফুলি থাকে আৰু ৱেইটটো এক কেজি মাংসত আপোনাৰ মাংসটো বেছি যায় আৰু মানে মই এনেকৈ পাইছোঁ মানে প্ৰথম যেতিয়া খাচী গাহৰি পোহাৰ সময়ত তেতিয়া মানে ঘৰুৱাকৈ দানাখিনি পুহিছিলোঁ আৰু এবাৰ পুহিছিলোঁ তেতিয়া মানে কিনা দানা পাই খুৱাই খুৱাই গাহৰিজনী ফুলি থাকিলে পাছত ৱেইটটো এক কেজি ৱেইটত মাংসটো বেছি যায় মানে সেই তেনেকুৱা হয়গৈ অলপমান এতিয়া ফাৰ্ম এখন মানে প্ৰথম অৱস্থাৰ পৰা আপুনি এনেধৰণেও আৰম্ভ কৰিব পাৰে বাজেট হিচাপত আৰু মেইনটেইনটো কৰিবই লাগিব গাহৰি ফাৰ্ম এখন পুহিব হ'লে কথাবিলাক জানিলে মানে বায় চিকিউৰিটিবিলাক মেইনটেইন কৰিব লাগে আৰু পৰাপক্ষত চৌপাশটো যাতে চাফ চিকুণ হ'ব লাগে আৰু গাহৰিকেইটাও মাজে মাজে চাব লাগে বুলিয়ে নহয় গাহৰিকেইটা সদায় চাব লাগিব যাতে বেমাৰ আজাৰ হৈছে নি বা কিবা ক্ষেত্ৰত গাহৰি মানে এটা গাহৰি যদি বেমাৰ হয় আপোনাৰ গোটেই গাহৰিকেইটা বেমাৰ হৈ যাব সেইকাৰণে সদায় বেমাৰৰ ক্ষেত্ৰত ভাল ধৰণে চকু লক্ষ্য ৰাখিব লাগিব আৰু প্ৰতিটো মুহূৰ্ততে আপোনাৰ গাহৰি ফাৰ্ম এখন যদি ডাঙৰকৈ গঢ় লৈ তুলিম বুলি ভাবে এনেকুৱা ক্ষেত্ৰতে আপোনাৰ দৃষ্টিবিলাক থাকিব লাগে আৰু এতিয়া প্ৰায় গাহৰিকেইটা দেখাম গৰমত গাহৰিকেইটা কেনেধৰণে আছে অলপমান এনেকৈ গছৰ ছাঁ কাৰণে গোটেইকেইটা গাহৰি আল দিব পৰা নাই জেগাও চৰ্ট হৈ গৈছে অকণমান এতিয়া পথাৰৰ ছিজনটো গোটেই পথাৰত আপোনাৰ মানে খেতি পথাৰ কৰা ছিজন এতিয়া পথাৰত এল দিব নোৱাৰি আৰু এতিয়া গৰমতো এতিয়া পুখুৰীৰ কাষতে গাহৰিতে এল দি থৈছোঁ বোলো চাব অকণমান প্ৰথম বান্ধিছোঁ আৰু এইটো এবাৰ খাচী গাহৰি আৰু অকণমান এনেকৈ ছাঁহতে অলপ বান্ধি থৈ দিছোঁ ধুনীয়াকৈ বন্ধা নতুনকৈ বান্ধিছোঁ সেইকাৰণে জঁপিয়াই ফুৰিলে অলপমান এই আৰু নতুনকৈ মতা গাহৰি এটা ৰাখিছোঁ এবাৰ আৰু ই এবাৰ এই বছৰেই আৰু ইয়াকো অকণমান এতিয়া এনেকৈ ছাঁহতে ৰাখিছোঁ জেগা নাই এতিয়া অকণমান সেইফালে কোমল মাটি ই পায় এলবিলাক অকণমান যিমানে ইয়াক দ মানে এল দিওঁ ৰছী ছিগি হ'লেও নহ'লে প্ৰায় খুটি ছিগি হ'লেও ওলাই যায়গৈ সেইকাৰণে পথাৰ ছিজনটো এতিয়া ধান খেতি কৰিছে এতিয়া প্ৰতিটো ক্ষেত্ৰতে এতিয়া চাব লাগিব গাহৰিকেইটাও যাতে অনিষ্ট নহয় এতিয়া পথাৰত সোমালেতো কিবা এটা ন কিবা এটা ক'বই সেইকাৰণে এতিয়া এনেধৰণে অকণমান বন্তিত ৰাখি থৈছোঁ আৰু ইয়াক এফালে ইয়াক এফালে আলি থৈছোঁ আৰু সেইজনী এবাৰ নতুনকৈ পোৱালি দিব আৰু গৰমত অকণমান এতিয়া সেই পানীত ঘোল দি মাৰিলে আৰু যে মই যে কৈছিলোঁ গোটেই পথাৰখন এনেকুৱা হৈ আছে এতিয়া অলপ অলপ পানী আছে ইমান পানী নাই বানপানী আমাৰ এইফালে হোৱা নাই বাৰু আৰু এইফালে কঠীয়া কঠীয়া পৰা আহি আছে আৰু এইখন গোটেই পথাৰখন অলপ এডখা দেখাই দিছোঁ পথাৰখন এইখন আমাৰ পথাৰখন আগৰ ভিডিঅ'বিলাকতো মাজে মাজে কেতিয়াবা আপোনালোকক দেখাইছিলোঁ পথাৰখন আৰু আমাৰ পাছফালে ইয়াক মই এতিয়া এনেধৰণে এৰাল দি থৈছোঁ আৰু গৰমত অকণমান আপোনালোকে গাহৰিকেইটা পুখুৰীত তাতে কাষে দিব লাগে গাহৰি চাহটো অকণমান মানে ঘন ঘন হয় সেইকাৰণে গাহৰি যাতে কচ গাহৰি তাই যাতে কষ্টটো নাপায় আকৌ আৰু এইকেইটা ইয়াত থোৱা হৈছে আৰু এনেধৰণে অকণমান এৰাল দি থোৱা হৈছে গৰমত কাৰণ গৰমৰ কাৰণে ধৰা ঘাঁহবিলাক খাই আছে আৰু এজনী গোটা গাত গোটেই লুটি পুতি হৈ আছে তাইক গা ধোৱাবগৈ লাগিব পাছত এনেধৰণে গাহৰি ফাৰ্মখন আপোনালোকক সদায় দেখাই আছোঁ আৰু কেনেকুৱা পাইছে ভিডিঅ'বিলাকত জনাব পাৰিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব এটা কৰি দিব নাপাহৰিব আৰু আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকলৈ মই দি যাম বাই